সতীয়া সমষ্টিত ৰঙালী বিহুক লৈ চলিছে ব্যাপক প্ৰস্তুতি। কৈন্যকা জাতীয় সংস্থাৰ গামোচা উদ্যোগ প্ৰতিষ্ঠানত মহিলাসকলে তৎকালত ব্যস্ত হৈ পৰিছে গামোচা জাতীয় সংস্থাসমূহ প্ৰস্তুত কৰাত। হেঁপাহৰ ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন। গছে বনে সলাইছে পাত, গছৰ ডালত কুলিকে টেকিও দিছে বসন্তৰ বতৰা। ঠোল পেপাৰ মাত শুনি বিহু তললৈ ঢপলিয়াই আহিছে গাভৰুহঁত। ৰঙালীক আদৰিবলৈ ব্যস্ত এতিয়া প্ৰতিজন অসমীয়া। শিপিনীসকল ব্যস্ত হৈ পৰিছে আপোনজনৰ বাবে বিহুৱান তথা গামোচাখন বৈ ওলোৱাৰ কামত। এই দৃশ্য চতিয়া সমষ্টিৰ অন্তৰ্গত চাৰিদুৱাৰস্থিত কৈন্যকা জাতীয় সাজপাৰ প্ৰতিষ্ঠানৰ। সমষ্টিটোৰ বিধায়ক পদ্ম হাজৰিকাৰ একক প্ৰচেষ্টাত গঢ় লৈ উঠা কৈন্যকা গামোচা জাতীয় সাজপাৰ প্ৰতিষ্ঠানত অসমীয়াৰ বাপতিসহন ৰঙালী বিহুটিক আদৰিবৰ বাবে শিপিনীসকলে এইদৰে তৎকালত ব্যস্ত হৈ পৰা দেখা গৈছে। ঢোল পেঁপা গগনাৰ লগতে মাকৰ শব্দৰ ৰজনজনাই আছে অসমীয়াৰ পদূলি। চতিয়া সমষ্টিৰ কৈন্যকা গামোচা জাতীয় সাজপাৰ প্ৰতিষ্ঠানত তৎকালত সপোনৰ গামোচাখন বোৱাত ব্যস্ত হৈ পৰিছে এইসকল শিপিনী। মুখত এমকুৰা হাঁহিৰে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই প্ৰতিষ্ঠানটোত দৰিদ্ৰ মহিলাসকলক কৰ্মসংস্থাপন দিয়াৰ বাবে মহিলাসকলে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহুটিক আদৰাৰ পূৰ্ণ প্ৰস্তুতি চলাইছে। উল্লেখ্য যে অসমৰ জাতীয় জীৱনৰ অন্যতম চানেকী তৎখাল। ৰঙালী পাক্ষণত প্ৰিয়জনৰ বাবে বিহুৱান দিবলৈ এনেদৰে গামোচা বোৱাত ব্যস্ত এইসকল শিপিনী। কৈন্যকা প্ৰতিষ্ঠানৰ শিপিনীসকল ব্যস্ত গামোচা জাতীয় সাজপাৰসমূহ অসমৰ বিভিন্ন প্ৰান্তৰ বজাৰসমূহ হৈ প্ৰেৰণ কৰে বুলি জানিবলৈ দিছে শিপিনীসকলে। জামুগুৰি হাতৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। মই ইয়াতে মানে এতিয়া বিহু আহি আছে, গামোচা বৈ আছোঁ বৰ্তমান। আকৌ দিনত এনে দুই দহখন মানে এনেকৈ ওলায় আৰু চব হেৰি কৰি কিনে। আৰু বিধায়ক পদ্ম হাজৰিকাই ছাৰে মানে এইটো বনাই কৰি দিছে কাৰণে আমাৰ সুবিধা হৈছে। হোৱাৰ কাৰণে আৰু এতিয়া মানে আমি দুই এক পইচা ইনকাম কৰি আমাৰ ঘৰো চলাই আছোঁ। তাৰপৰা এনেকৈ আৰু সকলোকে মানে বিহুৰ কাৰণে মানে সকলোকে শুভেচ্ছা জনাইছোঁ আৰু। বিশেষ মই ইমানখিনি নাজানো, ক'বলৈ।